সো আজি মানে বাইকখনৰ 3 নম্বৰ সার্ভিসিং আছে ইয়া আগত ফার্স্ট সেকেন্ড মই মঙ্গলে দিছো আজি গুৱাহাটী দিম বুলি ভাবিছো 3 নম্বৰ সার্ভিসিংটো সো এটা যাও এনেকে সিম্পল গিয়া লাই এড্রেসটো হল জুরুত অম্বিকাগিরি নগর মই গৈয়ে পোৱা নাই মানে সার্ভিস সেন্টার লৈ এটা গৈ চাও কেনেকুৱা হয় হবেনে সো এটা ইন্টারেস্টিং কথা মই ওলালো আর ৰুমৰ পৰা সার্ভিসিং লৈ বুলি কিন্তু মই হেলমেট তো পিন্ধিব পাহৰিছো মই হেলমেট এটা লৈ থৈছো ইয়া মই যে ভাবিছো মোৰ ফ্ৰেণ্ড এজনক ফোন কৰো ফোন কৰিম বুলি কওঁতে ফোনটো হেলমেটত ভৰাই লওঁ এনেকে কাণত চাওঁ যে হেলমেটটো মূৰত নাই তেতিয়া মনত পৰিছে সো মই এতিয়া ডাইৰেক্ট জুৰুত অম্বিকাগিৰি নগৰ যাব লাগিব আৰু মোৰ বাইকৰ এতিয়া 3 নম্বৰ সাৰ্ভিচিং এনে একচুৱেলি লিখা মতে 3 নম্বৰ সাৰ্ভিচিংটো হ'ব লাগে 9000 কিলোমিটাৰ চলিব লাগে আৰু তাতকৈ বেছিকৈ নালাগে কিন্তু মোৰ ইমান চলা নাই মোৰ চলিছে 7600 সো মোৰ 8000 হোৱা নাই 9000 চলিব লাগে নাই সো এতিয়া আৰু মই যাই থাকোঁতে শ্বট ল'ব নোৱাৰিমে আৰু ৰাস্তাবোৰ কাৰণ সঁচাকৈ ক'ব গ'লে মই চিনি নাপাওঁতো ভালকৈ সো লোকেশ্যন চাই চাব লাগিব সো তেল ভৰালোঁ 199 চাওঁ ৰ'ব কিমান দেখাইছে মানে 200 আৰু সো দুটা খুঁটি অকণমান পিছত এটা খুঁটি নহবই আকৌ সো মই আহি কেনে শিলপুখুৰী পাৰ হ'লো কিন্তু বৰষুণ আহিল এতিয়া মইতো ৰেইনকোটো অনা নাই একো নাই সো অকণমান ৰৈ দিলোঁ আৰু আৰু আজি ছানডে হিচাপত গুৱাহাটী বন্ধ থাকাতো সো ইয়াতে মানুহ কম ভিৰটো কম সো ইলেকশ্যনৰ বতৰ যিহেতু গুৱাহাটী আৰু লৱাৰ আসামত ইলেকশ্যন হোৱাই নাই 7 তাৰিখ সো ইয়াতে প্ৰচেচন হৈ আছে বিজেপি আমাৰ সেইফালে মঙ্গলৰ ফালে আপাৰ আসামৰ ফালে হৈ গ'ল বাৰু দুটা ডেটত সো মই গৈ আছোঁ এতিয়া জু তিনিআলি ফালে আৰু এখন অভাৰব্ৰিজ হয় আজি ভিৰটো কম আৰু ছানডে হিচাপত মই গধূলি সময়ত ভিৰটো বহুত ধুনীয়া লাগে লাইটবোৰ যেতিয়া জ্বলে ওপৰত অকণমান বাহিৰা বৰফিলটো আহে মোৰ কেমান বৰষুণ পৰিছে সেইকাৰণে এনেকুৱা হৈ গৈছে সো আমি আহি আহি ইয়াতে পালোঁ চিটি চেণ্টাৰৰটো পিছফালৰটো চাগে পিছফালৰটো হ'ব ফ্ৰণ্টৰ ভিউটো সেইফালে থাকি গ'ল সো আহি আহি ফাইনেলি মই কিবা কৰি পালোঁ ইয়াৰ মহা ছাৰ্ভিচ চেণ্টাৰ পিছে হয়নে নহয় বা এতিয়া সেইটোৱে চিন্তা লাগিছে বুকিং কৰিব লাগিব বোলে কিবা কৰিব লাগিব চাই লওঁ কি হয় কাৰ্বন ক্লিনাৰ এইটো ঘৰলৈ হেৰি হয় পানী চানি সোমালে ভাল হয় ন পানী চানি সোমালে মানে প্ৰব্লেম নিদিয়ে আৰু তেলৰ যিবিলাক কাৰ্বন আছে সেইবিলাক চাফা হৈ যায় তো আজ মেৰা MT15 কা থাৰ্ড ছাৰ্ভিচিং হ' গা গুৱাহাটী মে সো থাৰ্ড ছাৰ্ভিচিং কা কষ্ট আয়া হে মতলব জো জ্যাদা জৰুৰী হে না ওই মানে লগাই আভি ফিলহাল কিউকি মেৰা জ্যাদা নহীঁ চলা হে না গাড়ী থাৰ্ড ছাৰ্ভিচিং কে হিচাপ সে চলনা চাহিয়ে আপ টু 9000 মেৰা আভি তো 8000 ই নহীঁ হোৱা 7700 সামথিং সো টোটেল খৰচা আয়া হে 1210 ৰুপিজ ছাৰ্ভিচিং কৰি ঘূৰি আহি থাকোঁতে মই যিখন ডিলাৰৰ পৰা বাইক লৈছিলোঁ জুৰুত লুইট অটোমোবাইলছ তাৰ পৰা ভাবিলোঁ কি বাইকখনৰ এটা চেইন লুপ লৈ লওঁ চ' এইটো লৈ ল'লোঁ মই মানে গড়চুকৰ পৰা GMCHলৈ যাবলৈ আহি আছোঁ আমাৰ দাদাৰ ব্লাড টেষ্ট নহয় বাৰু ECG আৰু X-ray ৰিপৰ্টটো আছে আনিব লাগে সো মই আহি কেনে আইনুললৈকে মনত পৰিল বিকজ আইনুল নাও হয় আৰু আইনুল সো এইটো মেইন হাইৱে হয় ভাল লাগে যিহেতু ইয়াতে বহুত গাড়ী চলি থাকে মই আইনুলৰ লগ পালোঁ এইটো আইনুল এনে নৰ্মেলি ব্লগটো যেতিয়া কৰি আছোঁ তেতিয়াহ'লে মই এতিয়া গৈ থাকোঁ আৰু গৈ টু ৰুম আইনুলৰ ওচৰৰ পৰা আইনুলক এবাৰ মাত দিওঁ হি ইজ চ' চাই লাইটলি আই অলছ' চ' গৈ টু মই এতিয়া GMCHত যাম তাতে ৰিপৰ্ট এটা ল'ব লাগে তাৰপৰা ৰুমৰ পৰা
আৰু আহি আহি কেনে গণেশগুৰিৰ পৰা এটা হেলমেট ললো, এইখনৰ পৰা এটা হেলমেট ললো, হেলমেটটো মই দেখাই দিছোঁ।